এটা নতুন ভিডিওর সত্যি মানে দীপাঙ্কর আপনার সকলকে স্বাগতম জানাইছো মোৰ ইউটিউব চ্যানেললৈ। আজি ইন্ট্রোটো আসলে অসমীয়াত দি আছো, কেন আজি আমি গৈ আছো অসম সাহিত্য বা অধিবেশনলৈ। গতিকে এই অধিবেশন কত হয়ে আছে, কেতিয়াৰ পৰা হৈছে, কেতিয়ালৈকে হৈ থাকিব, সকলোখিনি দেখুৱাইছে, আপোনালোকে ভিডিওটো চাই থাকক। ঘৰৰ পৰা ওলাই আহি গলো আৰু ঘৰৰ পৰা ওলাই পেলাই আমি ট্ৰেইন গোটটো পালোহি আৰু দেখিছে পুৰা কুঁৱলী। কিন্তু ৰাতিপুৱা পাইছে পাঁচটা, আৰু পাঁচটা ৰাতিপুৱা সময়ত বহুত কুঁৱলী পৰে আৰু এতিয়া লগৰ দুজন ইয়াতে উঠাই লওঁ। গাইছ, আমি আহি পালে কলিয়াভোমোৰা দলং আৰু বৰ্তমান আমি নতুন কলিয়াভোমোৰা দলংখনৰ ওপৰত আহি আছো। পুৰণাখনৰ মেৰামতি কাম চলি আছে আৰু সেইকাৰণে সেইখন এতিয়া বন্ধ কৰি ৰাখিছে। এইবাৰ অসম সাহিত্য সভাৰ অধিৱেশন চাৰিদিনীয়া কাৰ্যসূচীৰে 31 জানুৱাৰীৰ পৰা 4 ফেব্ৰুৱাৰীলৈ নাৰায়ণপুৰত হৈ আছে। আজি হৈছে 3 ফেব্ৰুৱাৰী, অৰ্থাৎ আজি অধিৱেশনৰ 3 নম্বৰ দিন। ফাইনেল আহি পাই গেল হৈ নারায়ণপুর, আর নারায়ণ বর্তমান সময় হয়ে গেল 11:25। যেহেতু এটা বহুত সোনকাল হয়ে আছে, দিনত যেহেতু মেলা চাই ভাল লাগিব, সেইকাৰণে আমি এতিয়া প্রথমতে যে লেটেকু পুখুরী আর মাথুরদেবের জন্মস্থান আছে তাত আসলে বহুত দিন যাওয়া যাওয়া ভাবি আসলো, সেইকাৰণে এই চান্সতে তারপর আহি লওগে। তারপর ধুনকে তাত গৈ পেলাই ধুনকে চাই মেলি আবেলি ইয়ালে ওলাই আহিম। আবেলি ধুনকে রাতে ইয়াত চাই পেলাই আমি রাতে পৰা ঘৰ ঘরলে রিটার্ন হোম। ইয়াতে অকন রখিছো নারায়ণপুরত, কন্টিনিউ গাড়ি চলাই আহি আছো। একো খোৱাও হোৱা নাই, রাস্তায় রখি পেলাই খালি চাহ খালো। ইয়াতে কিবা এটা খাই লওঁ, খাই পেলাই আমি লেটেকু পুখুৰী মাথুৰদেৱৰ জন্মস্থানখনলৈ যাম। তাত গৈ সকলোখিনি দেখাইছে আপোনালোকে, ভিডিঅ'টো চাই থাকক। গাইজ, আমি আহি পাই গ'লেই বৰ্তমান লেটেকু পুখুৰী, আৰু বৰ্তমান আছোঁ লেটেকু পুখুৰী নামঘৰৰ ভিতৰত। আৰু ইয়াতে ধুনীয়াকৈ ইয়াতে গাড়ী ৰখা জেগা আছে সন্মুখতে, আমি ধুনীয়াকৈ গাড়ীখন ৰাখি ল'লোঁ। আৰু ইয়াতে এতিয়া পুঠি পঢ়ি আছে, আমি এতিয়া মন্দিৰৰ ভিতৰলৈ যাম। আৰু চাৰিওফালে নাজাৰো দেখিছে গছ গছনি, আৰু মাজেদি সেই ৰাস্তাটো একদম ধুনীয়া পৰিৱেশ। ইয়াতে ধুনীয়াকৈ ফটো চটো দুখনমান উঠি লওঁ, তাৰপিছত মন্দিৰৰ ভিতৰলৈ যাম। তাতে জোতা চোতা খুলিম, গৈ পেলাই খুলি পেলাই ধুনীয়াকৈ হাত ভৰি ধুই পেলাই নামঘৰৰ ভিতৰত সোমামগৈ। এতিয়া আমি এইফালে আগবাঢ়িছোঁ, দেখিছে ইয়াতে আমাৰ ফটো শ্বুট হৈ আছে, আৰু এইফালেও যাব পাৰি, আমি এইফালে ঘূৰি যাওঁ পুৰা দীঘলীয়াকৈ। গাইছ, আমি আহি পেলাই পাই গ'লোহি আমাৰ লেটেকু পুখুৰীৰ মেইন মন্দিৰভাগৰ ওচৰতে, আৰু বৰ্তমান এতিয়া সন্মুখতে আছোঁ। ইয়াৰ ভিতৰভাগলৈ যাম, ভিতৰতে পুৰা কীৰ্তন হৈ আছে, বাহিৰৰ পৰা শুনি আচলতে বিয়ে ধুনীয়া লাগিছে, মানে কোনো হাই ৰুমি নাই, কেৱল কীৰ্তনৰ পঢ়া মাতটো শুনি আছে, ভাগৱত পঢ়ি আছে, পুৰা মাতটো ধুনীয়াকৈ আহি আছে। আৰু আমি সন্মুখতে আগতে ফটো শ্বুট উঠি লৈছোঁ, উঠি পেলাই ইয়াতে ধুনীয়াকৈ আচলতে আমি গাড়ী তাতে ৰাখিলোঁ, কিন্তু এইফালে ধুনীয়াকৈ ইয়াত গাড়ী ৰাখিব পাৰি, ইয়াতে পাৰ্কিঙৰ ধুনীয়া সুবিধা আছে, সেইখিনিতে আমি গাড়ী তাতে ৰাখি ল'লোঁ। আৰু ইয়াতে পুৰা মানুহ চানুহ আহি আছে, কিন্তু হত যদি আজি দেওবাৰ হ'লহেঁতেন আৰু মানুহ আহিলেহেঁতেন। আমি এতিয়া মন্দিৰৰ ভিতৰভাগতো সোমাম, ভিতৰভাগতো দেখিছোঁ আচলতে পুৰা ধুনীয়াকৈ টাইলছ চাইলছ লগাই থোৱা মন্দিৰত, বিৰাট ধুনীয়া লাগিছে। জোতা চোতা পুৰা খুলিলোঁ, কিয়নো এটা নামঘৰৰ ভিতৰত সোমাম আৰু দেখিছে এইখিনিতে। আৰু এটা কীৰ্তনঘৰ আছে, এটা ঘৰ আছে, ইয়াতে হয়তো ভাওনা চানা ধুনীয়া সুবিধা আছে, ভাওনা চানা হৈ থাকে। আৰু দেখিছে ভাওনাৰ কাৰণে পুৰা ষ্টেজ বনাই থোৱা আছে, ইয়াত ভাওনা চানা হৈয়ে থাকে। আৰু আচলতে এতিয়া দেখিছে পাৰ্কিঙৰ কাৰণে গাড়ী চাড়ী আহিছে, ধুনীয়া পাৰ্কিং কৰিবলৈ সুবিধা আছে। আৰু ইয়াতে পুৰা খোৱা পানী সুবিধা দিছে, পুৰা ওপৰত টেংকী আছে দেখিছে। আৰু চাৰিওফালে পৰিৱেশটো বিৰাট ধুনীয়া, আৰু এইখিনিতে আৰু এটা নামঘৰ আছে, এইটো চাই আহোঁ অকণ আগৰ পৰা কি আছে। ইয়াৰ আচলতে নামঘৰ ষ্টাইলটো পুৰা অলপ বেলেগ, নামঘৰটো আৰু দেখিবলৈ প্ৰায় কোচবিহাৰ যে আমি যিটো দেখিছিলোঁ, কোচবিহাৰৰ শংকৰদেৱ গুৰুজনাৰ যিটো নামঘৰ আছে, তাতো ষ্টাইল দেখিবলৈ একে একেই। আমি বৰ্তমান এইফালে আহিছোঁ আৰু এইটো নামঘৰটো। গাইছ, এইটোৱে হৈছে মহাদেৱদেৱ গুৰুজনাৰ গুৰুগৃহ, আচলতে গুৰুজনাৰ এইটো গৃহ আছিলে। ইয়াতে পিছত ধুনীয়াকৈ চাগে বনোৱা হ'লনে, আগৰ পৰা এইটো আছিল নাজানো। আৰু ইয়াতে লেখা আছে গছৰ পাত ফুল যেন নিচিঙে, চিপ্ছৰ পেকেট খালী পেকেট আৰু ইয়াত প্লাষ্টিকৰ য'ত ত'ত পেলাব নালাগে, ধুনীয়াকৈ লিখি থৈছে। আৰু মানুহবোৰো আচলতে ক'বলৈ বাধ্য, মানুহবোৰে য'তে ত'তে বস্তুবিলাক পেলাই থাকে, প্লাষ্টিকৰ বটল চিপ্ছ এইবিলাক, ইমান এটা ধুনীয়া জেগাত যেতিয়া আমাৰ নিজেই লেতেৰা কৰিব, নিজৰে বেয়া লাগিব। গাইছ, দেখিছে ইয়াতে আছে গুৰুজনাৰ পাত নাটবাগ, যিটো আমাৰ বৰদোৱাটো আছে। ইয়াতে দেখিছে এইটো গুৰুজনে ব্যৱহৃত পাতনাত হয়, মানে পুৱা ইয়াতে গুৰুজনে পানী খাইছিলে, এইটো গুৰুজনৰ পাতনাত হয়। আৰু কাষতে আছে এটা উজুৰিৰ গৃহ, এইটো ভালকৈ কি বস্তু বুজি পোৱা নাই, এইটো হৈছে উজুৰিৰ গৃহ। আৰু ভিতৰত কি আছে চাওঁ, ভিতৰত বৰ্তমান একো নাই, দেখিছে পুৰা খালী হয়। গাইছ, আমি এতিয়া এইফালৰ পৰা আহি গ'লোঁ আমাৰ গুৰুগৃহটো চাই পেলাই, এতিয়া আমি মন্দিৰৰ ভিতৰ ভাগে এপাক যাম। ইয়াতে পুৰা ভাগৱত পঢ়ি আছে, আমি ইয়াতে এতিয়া ভিতৰভাগলৈ যাওঁ আৰু ইয়াতে এভাগ সেৱা কৰি লওঁ।
hours later. গাইছ আমি ফাইনেল আহি পাই গ'লে আমাৰ সাহিত্য সভা অধিৱেশন আৰু পাৰ্কিঙতে গাড়ীখন এইখিনিতে ৰাখি ল'লোঁ আৰু এতিয়া আমি পূৰা জেকেট টেকেট পিন্ধি লোৱা নাই গৰম লাগিব যিহেতু আৰু পূৰা দেখিছে মানুহৰ ভিৰ আৰু চাৰিওফালে পূৰা গাড়ী পাৰ্কিঙে পাৰ্কিং পূৰা গাড়ীয়ে গাড়ী এতিয়া সময় হৈ গ'ল 4:30 আমি 4:30 এই গাড়ীখন ৰাখিলোঁ 4:30 গাড়ীকেইটা মেলাৰ ভিতৰলৈ খোৱাম নাজানো কিমান দেৰি হয় যিহেতু বহুত চাওঁতে চাওঁতে বহুত সময় লাগিব গতিকে এটা মেলালৈ যাম মেলাত গৈ পেলাই সকলো পৰিৱেশ দেখুৱাইছে আপোনালোকৰ ভিতৰত চাই থাকক গাইছে মেলাৰ ভিতৰলৈ আহি গ'লোঁ আৰু দেখিছে মেলাৰ ভিতৰত সোমাই এইটো পূৰা ভোজনালয় বনাইছে কিমান ডাঙৰ আৰু পূৰা চাৰিওফালে টেংকি লগাই দিছে পানীৰ টেংকি চব 5 লিটাৰ টেংকি আৰু এইফালে আছে আপোনাৰ পূৰা মেলা ইয়াতে সৰু ছোৱালীয়ে খেলৰ পৰা চকৰি আৰু দেখিছে এইটো যিটো উপলব্ধি চুচৰি আহে গোটেই মেলা বস্তুখিনি ইয়াত আছে সৰু ছোৱালী আমি আগতে চিধা এইফালৰ পৰা আহি লওঁ আৰু পূৰা মানুহ আৰু গোটেই ফিল্ড পূৰা ধূলি ধূলি হৈ গৈছে ধূলি এতিয়া মেলা আচল মেলা পোৱাগেই নাই খোজকাঢ়ি আহি আছোঁ গাড়ী যিহেতু বহুত আঁতৰত ৰাখিব লগা হৈছে গাইছ এতিয়া ইয়াতে পূৰা ঘূৰি আছোঁ ভৰিছোঁ বিষাই গৈছে আৰু এইটো দেখিছে অসম সাহিত্য সভাৰ ইয়াতে মিটিং হৈ আছে আৰু ইয়াত মানুহ বহিবলৈ পূৰা ৱেটিং ৰুম বনাই দিছে বিৰাট ধুনীয়া সুবিধা আছে আৰু ইয়াতে আছে অসম সাহিত্য সভাৰ মেইন পতাকা ভাগ য'ত উত্তোলন কৰিছে আমি তালৈ গৈ আছোঁ আচলতে বহুত ডাঙৰ এৰিয়া গতিকে খোজকাঢ়ি ভাগ ওলাইছে কোনো কটন কেনে দাম কিমান 20 টকা লাগিছে 20 কটন কেনে দাম 10 টকা ইয়াত 20 টকা গাঁৱত পাঁচ এতিয়া আমি আহি গলো অসম সাহিত্য সভা পতাকা উত্তোলন কৰিছে তালে আহিছো দেখিছে আৰু পুৰা দেখিছে চাৰিওফালে বগা ফ্লেগ অসম সাহিত্য সভাৰ পৰা ফ্লেগ একদম ৰাস্তাটো ফ্লেগ দিয়া আছে আৰু যত পতাকা উত্তোলন কৰিছে তাতো চাৰিওফালে পুৰা ফ্লেগ আমি পুরো এটা আগবাই আছো আর সব মানুষ এখানে পুরো ফটো শট উঠি আছে আমি ফটো উঠিব লাগবে ডি এস এল আর লই আহিলো কিন্তু এই মানুষ ভিড়র কারণে গাড়িতে থই আহিলো আর পুরা হুলস্থুল দেখেছে ইফালে মাইক মিটিং হয়ে আছে মিটিংর মাইক ইফালে পুরা মেলার মাইক ইফালে চিত্রহারর মাইক চারিফালে পুরা মেলার শব্দ মানুষ হুলস্থুল এই পাই গেলে আহি পেলায় অসম সাহিত্য সভা যত মেইন পতাকা উত্তোলন করা হয় আর দেখেছে একদম কি ধুনিয়াকে লাইটিং করে তোলা হয়েছে অল্প সাইড আরও ভাল লাগবে লাইটিং জ্বলিলে যেহেতু এতিয়া লাইট জ্বলি আছে তথাপিও মানে দিনের পোহরটার কারণে ভালকে ধরে পড়া না অল্প সাইড ধুনিয়া লাগবে পুরা ফোকাটিং হয়ে যাব আৰু দেখিছে পুৰা নাৰ্জি ফুলৰ মালা আৰু সেউজীয়া নাৰ্জি ফুলৰ গছ পুৰা ধুনীয়াকৈ তোলাইছে আৰু মানুহ ইয়াৰ চবেই ফটো চটো উঠি আছে আমিও ফটো উঠিম আগতে ঘূৰি লওঁ আৰু সেইটো হৈছে গেট মেইন পতাকা উত্তোলন সোমাই গেটটো দেখিছে পুৰা দুফালে দুটা হাতী আৰু ডেকৰেশ্যন চাওক কি ধুনীয়া চাওক এই ৰাস্তাটো পুৰা বাঁহৰ ডেকৰেশ্যন কি মজা লাগিছে চাওক বাঁহেদিও কিমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিব পাৰি গাইছ আমি আহি আহি পাই গ'লোঁ সেই অসম সাহিত্য সভাৰ মেইন গেটটো আচলতে আমি গাড়ী থৈ সেইফালে আহিলোঁ কাৰণে এইফালে আহিব লগা হ'ল খোজকাঢ়ি পেলাই মেইন গেটটো চাবৰ কাৰণে আৰু মেইন গেটটোৰ মুখতে দুখন মই ফটো উঠি লওঁ আৰু এই বিশেষকৈ বাঁহৰ ডেকৰেশ্যন দেখি পেলাই মানে খুব বিৰাট ধুনীয়া লাগিছে আৰু এই বাঁহৰ ডেকৰেশ্যন চবেই ধুনীয়া ধুনীয়া ফটো উঠিছে আমিও এই গেটটোৰ ওচৰতে ফটো উঠি লওঁ আৰু দেখিছে পূৰা মানুহ হেৰাইছে পূৰা চমি আছে আচলতে মানুহ ইমান হৈছে গতিকে মানুহ পূৰা হেৰাই আছে আমি এতিয়া এইখিনিতে ফটো উঠোঁ এইটোৱে হৈছে অসম সাহিত্য সভাৰ মূল গেটটো হৰিহীনা উজিৰ ঋতু ডবাত
গাইজ সাহিত্য সভা দেখিছে আর এই আছে অস্থায়ী নামঘর বনাইছে আর অস্থায়ী নামঘর ইয়াতে এটা হব ভাওনা এয়া গায়ন বায়ন ধরবলে রেডি হয়েছে আর ইয়াতে পুরা ভাওরিয়াসকল পুরা ওলাই আছে ইয়াত সাকে অল্প পিছতে ভাওনা হব আর দেখিছে গায়ন বায়ন ভাওনা ভাওনা আর দেখিছে ইয়াতে গায়ন বায়ন সকল পুরা রেডি সর সর লাই পুরা খুল ছুল লই আছে ইয়াতে দেখিছে আমি আহিল প্রদর্শনী চাবল আর দেখিছে ইয়াত মানুষের ভিড় চাও পুরা মানুষের ভিড় আর ইয়াতে বনাইছে একটা হাতি আর বনাইছে একটা ফুল কাটি বনাইছে ন এইখান দোকান এই গাইজ দেখে যে কাঠেরি কি ধুনিয়া ধুনিয়া মূর্তি বনাইছে একদম বনাইছে এইটো মাছ আর এই বনাইছে ময়ূর আর ময়ূর কাষতে আছে দেখেছে এই একটা হরিণ আর হরিণের কাষতে চাও একটা প্রকান্ত অজগর আর অজগর কাষতে আছে একটা বগা হাড় হাড় গরু কাষতে আছে একটা ফুল হাতি আর হাতিটো ভরিত ঘরিয়ালে কামুড়ি আছে দেখিছে
গাইজ, এই শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র, আর এটা বর্তমান আমি ইয়ার ভিতর সুমাম। গাইজ, আমি আহি গেল অসম সাহিত্য সভার গ্রন্থমেলালে, আর গ্রন্থকিসা ইয়াত পুরা গোটেইখিনি গ্রন্থমেলা হয়ে আছে, চারিফালে কেবল কিতাপর দোকান। আমি এটা এফালেরপরা চাই যাও, দেখিছে বহুত কিতাবর দোকান আছে, মানে একদম বহুত ডাঙর গ্রন্থমেলা হয়েছে, আর দেখিছে মানুষের কেনকা ভিড়। হ্যাঁ গাইজ, আমি মেলাতে আহি গলো, আসলে বহুত ঘুরলো বহুত ঘুরলো, এটা টাইম হয়ে গেল সাতটালে পনেরো মিনিট আছে, ঘুরে ঘুরে পুরা ভাগর লাগি গেল, ভৰি চৰি বিষাই গেছে, পুরা নেগেরা মাৰি আনিলো ছডাল, তাৰপিছত এটা বাহি আনিলো, আর খেলা বস্তু কেইটামান আনিলো, আর আরো কেইটা বস্তু ললো, লৈ পেলাই এটা আমি আহি আছো বর্তমান গাড়ির ওচৰলে, এটা গাড়ি লম আর গাড়ি লৈ পেলাই ঘৰৰ ফালে যামগৈ। গাইজ, আহি পালোহি গহপুর, গহপুর আহি পেলাই হোটেল খনতে বহিছো, বহুত ভাগ লাগিছে, এতিয়া টাইম হয়ে গেল আটটা বাজিছে, গতিকে বহুত ভাগ লাগিছে, এতিয়া গহপুর পাইছো, হ্যাঁ পাওঁতে পাওঁতে বহুত সময় লাগিব। গহপুর আহি পেলাই বাইপাছ দিয়ে আহি উঠিলো কোনোমতিকে, এতিয়া ঘর পাওঁতে আছে রাতে বারোটা এটা বাজিব। গাইজ, কালি রাতে ঘর পাওয়া দুটা বাজিলে, সেখানে ভিডিওটি সামরিল নহল, সেই ভাবছো আজি ভিডিওটি সামিল, যদি ভিডিও চাই ভালো লাগে ভিডিও লাইক করব, শেয়ার করব, আর কমেন্ট করবো, যদি এটাও সাবস্ক্রাইব করা সাবস্ক্রাইব করবো, চারটা ঘন্টা বন্ধু টিপি দিব, যাতে মই দিয়া আগুন ভিডিও নোটিফিকেশন পুন প্রথমে পাই যায়, তেন্তে আজিলে আইসো, জয় আইফোন।